বহুতে দুজনৰ কথা এঘৰত সোমালো নীল হ'ল বোলে পিছফালে দিছে কম আপোনালোকক চৰকাৰে যে যিখন বানৰ নচোৱাদি নচোৱাই আছে ঘৰৰ পৰা ওলাইছোঁ আৰু দেই বহি আৰু কলম লৈ সেই বুলি আপোনালোকে নেভাবিব স্কুললৈ যাওঁ বুলি মাইকী মানুহৰ কাম ৰাতিপুৱা গোটেইখিনি কৰি মেলি আজৰি হৈ এতিয়া ভাবিছোঁ অকণমান ওলাই যাওঁ লগতে কামো এটা কৰি আহোঁ কাম মানে কি যিহে নেকি নাৰী দিৱস 8 মাৰ্চ নাৰী দিৱস আহি আছে লগৰ মানে আমাৰ গাঁৱৰে আৰু বিশিষ্ট কেইগৰাকীমান মহিলাই মানে নাৰী দিৱস পাতিবলৈ মানে আয়োজন কৰিছে আৰু সেয়েহে লগ লাগি দিওঁগৈ লগতে চান্দাও তোলোগৈ সেই ওলাইছোঁ লগৰ কেইগৰাকীমান ৰখি আছে সেয়া চান্দা তুলিলে আকৌ বহি লাগিব নহয় লিখি যাবলৈ সেয়েহে এখন বহি লৈছোঁ আৰু ঘৰৰ পৰা ওলাই পোনপ্ৰথমে এইকেইগৰাকীক লগ পালোঁ এইফালে চিনাকি কৰাই দিছোঁ দেই এইবাৰ ইন্দু তাৰপিছত ডিম্পী তাৰপিছত এইফালে হাই স্বৰ্ণ আগতে দেখিছে আৰু আছে লগত আগত লগ পাই গৈ থাকিম তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকিব আৰু নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ কেইখনমান তুলিলোঁ মেলিলোঁ তামোলো খালোঁ এতিয়া এই চুকটো তুলিবলৈ ওলাইছোঁ দেখিছে ইমান ঠাণ্ডা লাগিছেনে তোমাৰ মূৰে কাৰণে দি লৈছে ফাগুনৰ পচুৱা বলিছে পচুৱা বতাহ উঠাইছোঁ গুড মৰ্ণিং গাইজ গুড মৰ্ণিং এইকাৰণে কৈছোঁ আজি ভিডিঅ'ৰ দ্বিতীয়টো দিন দেই কালি ভিডিঅ' সিমানে কৰিব পাৰিলোঁ খোৱা বোৱাবিলাকনো আপোনালোকক কি দেখুৱাম সেয়েহে আৰু কালি ভালেমানখিনি কালেকশ্যন উঠিলে দেই আজিকালি মানুহবিলাক সজাগতা হৈছে আৰু মানে এইবিলাক মানে যিকোনো অনুষ্ঠানবিলাক পাতি থাকিলে মানে ল'ৰা ছোৱালীৰ কাৰণেও ভাল আৰু নেক্সট জেনেৰেশ্যনৰ কাৰণেও ভাল হয় নাই কওকচোন তাৰপিছত এতিয়াহে আৰু খুৱাই বোৱাই আজৰি কৰি এতিয়া ওলাইছোঁ আকৌ আত্মসহায় গোটৰ মিটিঙলৈ কি ক'ম আপোনালোকক চৰকাৰে যে যিখন বানৰ নচোৱাদি নচোৱাই আছে আজি আকৌ হেনো বোলে এই বিজনেছ ফৰ্ম যিখন দিছিলে প্ৰথমখন নহয় নেক্সট আকৌ এখন যিখন দিছিলে সেইখন এতিয়া ফৰ্ম ফিল আপ কৰিব যাব লাগে মানে গোটৰ মাজতে আৰু মানে গোটেইখন মানে ফিল আপ কেনেকৈ কৰিব লাগিব কেনেকৈ লিখিব লাগিব সেয়া একদম এতিয়া প্ৰায় 10টা বাজিছে একদম খৰধৰকৈ ওলাই মেলি ৰেডি হৈছোঁ লগতে বোলো ভিডিঅ'টো আকৌ আৰম্ভ কৰি দিওঁ তাৰপাছত ইয়াৰ মাজতে আৰু আপোনালোকক দেখুৱাম মই যোৱাকালি আগবেলা ব্লাউজ এটা চিলালোঁ সেয়েহে কেনেধৰণৰ চিলালোঁ আৰু ডিজাইনটোনো কেনেকুৱা দিলোঁ লগতে আপোনালোকক বোলো দেখুৱাই দিওঁ অকণমান তাৰপিছত এইফালে চাওক এইযোৰ কাপোৰ হয় দেখিছে পাতল বেঙুনীয়া এয়া দহি এনেকৈ বগা বগা দি দিলোঁ ঠিক ধুনীয়াকৈ চিৰিলি দেখিছে তাৰপিছত এইটো ইস্ত্ৰি কৰা নাই মানে ইস্ত্ৰি কৰিম আৰু তাৰপিছত এনেকৈ দেখিছে এয়া টিকলু দি দিছোঁ বেকলেছৰ লগত এয়া কি বুলি কয় জানো এই টিকলুবিলাক নামটো মই কিন্তু টিকলু বুলিয়ে কওঁ দেই তাৰপিছত এয়া বেক চাইডে পিঠিটো চাওক এনেকৈ চাৰিচুকীয়া দি দিলোঁ তাৰপিছত যিহে নেকি কাষ্টমাৰগৰাকীয়ে এয়া বগা এনেকৈ দহি দিব দিছিলে মই বগা এনেকৈ পাৰপিন দি দিলোঁ দেখিছে হাতখন এয়া ধুনীয়াকৈ ওপৰত সৰু সৰু কোচ দুটা দি দিছোঁ যিহে নেকি বোৱাৰী মানুহ বেছি ডাঙৰকৈ দিলেও দেখিব বেয়া লাগে যিহে নেকি মানে দৈনন্দিন পিন্ধি থাকিব ন কাপোৰযোৰ ৰেগুলাৰ পিন্ধিব সেয়েহে এয়া দেখিছে কোচ দি দিছোঁ এয়া বেকলেছ এনেকৈ তাৰপিছত আগফালে এয়া এনেকৈ প্লেইন কাট দেখিছে প্লেইন কাট আগফালে পূৰা ডিপ ইউ এয়া যিগৰাকী বোৱাৰীৰ কাপোৰযোৰ হৈছিলে তাইকে অলপ পিন্ধাই মেলি এয়া দেখুৱাবলৈ অকণমান চেষ্টা কৰিলোঁ আপোনালোকৰ আগত কেনেকুৱা লাগিছে জনাব দেই এইফালে চাওক আমাৰ ব্লাউজটো এলজনী ঘৰৰ ওচৰে হয় পলি এয়া দেখিছে সৰু সৰু কোচ পাৰপিন ভালে লাগিছে না পিন্ধি কমফৰ্টেবল হৈছা বহুতে ঠিক আছে তেনে সেয়া আৰু কেনেকৈ চিলালোঁ আপোনালোকক দেখুৱালোঁ নিশ্চয় চাই ভাল পাইছে চাগে যদি নাই পোৱা ক'ব যদি পাইছে তেওঁ ক'ব এতিয়া গৈ থাকোঁ আত্মসহায়ক গোটলৈ বুলি আহি পালোহি তাৰপিছত এইজনীকো লৈ ল'লোঁ লগত আমগৈ আৰু দুঘৰমান আছেগৈ তাৰপিছত এই আমাৰ দীপিকাহঁতৰ বাগান চক দৰৱ মাৰিছে আধুনিক জামানাৰ মানে মেচিন চক এয়া উঠিছে নাই জানো উঠিছে পাই ন
গোটৰ গোট যি ঘৰত বহিব আহি পালোহি। আত্মসহায় গোটৰ পৰা আহি পালোহি। তাতে ফৰ্মখন উলিয়ালোঁ। ওচৰতে দোকান এখন আছিলে, সেয়েহে যিয়ে নেকি ৰুমি ট্ৰেইনিং গৈছিলে, সেই ট্ৰেইনিঙতে তাই ভালদৰে শিকি আহিছিলে কেনেকৈ ফিল আপ কৰিব লাগে। সেয়েহে তাইকে গোটেই 9জনীয়ে মানে তাইক ফিল আপ কৰিবলৈ মানে দি থৈ আহিলোঁ। আৰু তাৰপিছত এয়া ঘৰলৈ আহিলোঁ। ঘৰত আহি মেলি ভাত আৰু দাইল চাইল পাতি দিছোঁ। তাৰপিছত ভিডিঅ'টো বোলো শেষ কৰি দিওঁ। সেই যোৱাকালি ভিডিঅ' সিমানকণে কৰিব পাৰিলোঁ, আজিও ইমানকণে কৰি আপোনালোকক এগৰাকী গৃহিণী মানুহ মানে ঘৰৰ কাম কাজ ল'ৰা ছোৱালী চোৱা বাহিৰে আৰুনো কি কি কামত ব্যস্ত থাকে সেয়েহে দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত। তাৰপিছত ব্লাউজৰ ডিজাইনটো কেনেকুৱা পালে কমেণ্ট এটি কৰি জনাবচোন। আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেহে আগন্তুক আৰু ধুনীয়া ধুনীয়া ভিডিঅ' এনেকুৱা চাই থাকিবলৈ পাব। আগতীয়াকৈ আপোনালোকৰ ওচৰত ভিডিঅ'টোৰ ন'টিফিকেশ্যন যাব নহয় জানো। সেয়া আৰু মানে কি শেষত আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই।